নমস্কাৰ বন্ধু বান্ধৱীসকল, মই সুৰভি দেউৰী। মোৰ অন্য এটি ব্লগলৈ আপোনাক পুনৰবাৰ স্বাগতম জনাইছোঁ। মই আজি এতিয়া যাবলৈ ওলাইছোঁ মৰাণ মহোৎসৱলৈ। আজি চাৰিদিন হ'ল, আজি লাষ্ট, এদিনো যোৱা হোৱা নাই। গাটো বৰ বিশেষ ভাল নহয়, কিন্তু আজি লাষ্ট ওলাইছোঁ মৰাণ উৎসৱো চাম, আৰু লগতে মোৰ আটৈনী এগৰাকীৰ জন্মদিনৰ উপলক্ষে আমি একেলগে গৈ পাটকা ৰিজৰ্টত খানা চানা খাই আহিম। ব্লগটো আৰম্ভ কৰিছোঁ, চাই থাকিব আৰু লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব দেই। মুগাৰ কাপোৰ বিশেষকৈ পিন্ধাই নহয়, সেই গতিকে আজি মুগাৰ যোৰে পিন্ধো বুলি ভাবিলোঁ। ওলাই ৰৈ আছোঁ, ৰেডি হৈ গ'লোঁ, নিবলৈ আহিব এতিয়া। ছ' তাত গৈ দেখাই আছোঁ, চাই থাকিব ব্লগটো। এই আমি মহোৎসৱৰ স্থলী পালোহি, বালিজানত হৈছে, মাকুম বালিজানত আমি বালিজান পালোহি। কিন্তু প্ৰথমে আমি ৰিজৰ্টত গৈ পেট পূজা কৰি ল'ম, তাৰপাছত মহোৎসৱলৈ সোমাম। মেইন গেট পাৰ হৈ জাষ্ট লগতে লাগিয়ে আছে সেয়া পাটকাই ৰিজৰ্ট। বাপৰে, গাড়ী দেখি গম পাইছেনে মানুহ কেনেকুৱা ভিৰ হৈছে। আৰু আজি CMও অহা কথা, এতিয়ালৈকে আহি পাইছে CM। এয়া পাটকা ৰিজৰ্ট পালোহি, ইয়াতো ভিৰ লাগি আছে চাগে, খানা পাম নে নাপাম ডাউট আছে দেই। শ্বৰ্টকাট ৰাস্তা। হেপি বাৰ্থডে ডিয়াৰ ছিষ্টাৰ, এইজনী আজি আমাৰ বাৰ্থডে গাৰ্ল। এতিয়া আমি আছোঁ পাটকা ৰিজৰ্ট, পাটকা ৰিজৰ্টলৈ আহিছোঁ। একদম মাত চাত বহি আছে চৰ্দিতে এজনী ভণ্টি। হেল্ল', পাটকা ৰিজৰ্টৰ ভিউটো অলপ দেখাই দিওঁ। ভোক লাগিছে, ষ্টাৰ্টাৰত চিকেন পকৰা আহি গ'ল। পকৰা খালো, আমাৰ দিনৰ আহি গ'ল দেই। বাটাৰ চিকেন পোলাও আৰু প্লেইন ৰাইচ দিছিলোঁ। তো আৰম্ভ কৰোঁ খাবলৈ, সোনকালে খাই বৈ লওঁ। আমি খাই বৈ উঠি প্ৰগ্ৰেম চাম, আগতে পেট পূজাটো কৰি লওঁ ন। হয় হয়, খাই লওঁ দেই। খাই বৈ ওলালোঁ, এতিয়া অধিৱেশন চাওঁগৈ ন। গাড়ীখন ভৰাই বহুত ডাঙৰ ভুল হ'ল, আমি বহুত দেৰি ফচিলোঁ ইয়াত। আজি চাগে আমি একেবাৰে জেগাত নাপামগৈ হ'বলা, যি ভিৰ। পাৰ্কিং প্লেচত পালোহি, অৱশেষত এয়া পাৰ্কিং প্লেচ। বাপৰে, মানুহৰ সমাগম দেখিছেনে, এয়া গোটেই লোকেল লোকাৰণ্য হৈ আছে। এয়া ফিল্ডৰ ভিতৰলৈ সোমালো, ইমান ডাঙৰ এৰিয়া, ষ্টেজটো বহুত ডাঙৰ বনাইছে, বিৰাট ভাল লাগিছে মানে পৰিৱেশটো দেখি। এইফালে আছে স্মৃতি তৰ্পণ, আৰু এইফালে এইজন হৈছে ৰজা বডৌচা। আৰু এইফালে এতিয়া সোমাই যাম হেৰিটেজ ভিলেজ। এখন সুন্দৰ হেৰিটেজ ভিলেজ বনাইছে ইয়াত, মানে যিমানকেইটা মৰাণ জনগোষ্ঠীৰ যিমানকেইটা বংশ আছে, প্ৰতিটো বংশৰে এটি এটি ঘৰ বনাই ৰাখিছে। দেখুৱাবলৈ চেষ্টা কৰিম প্ৰতিটো ঘৰেই। এইটো ৰাতিৰ কথা, দুপৰীয়া আহিব নোৱাৰিলোঁ, আজি লাষ্ট ডে, ৰাতি আহিছোঁ এনেকৈ। এতিয়া প্ৰতিটো ঘৰ ভিডিঅ' কৰিব পাৰিম নে নোৱাৰিম, সম্ভৱ হ'ব নে নহ'ব নাজানো। চ' ব'লক আমি হেৰিটেজ ভিলেজখন চাওঁগৈ।
বাপৰে এয়া মানুহৰ ভিৰ দেখিছেনে ঘৰবিলাক চাগে ভালকৈ উঠাব নোৱাৰিম ওচৰলৈ গৈ গৈ চাই লওঁ বাৰু এয়া সোমাই ছেকেণ্ডত আমাৰ বংশৰ ঘৰটি দেখিলোঁ আমাৰ খেলৰ নাম হৈছে নাওখেলীয়া বুৰুক চুতীয়া এখেত হ'ল বীৰ জপৰা নাওখেলীয়া বুৰুক চুতীয়া বংশৰ উপৰি পুৰুষ এয়াত হেৰিটেজ ভিলেজ এখন বনোৱা হৈছে আৰু এয়া প্ৰতিটো বংশৰ এটি এটি ঘৰ সজাইছে গঁড়াল এটিও বনাইছে ইয়াত কুকুৰা গঁড়াল হাঁহৰ গঁড়াল এটি কণী পৰা সজাও আছে প্ৰতিটো বংশৰ ঘৰকেইটা দেখুওৱাৰ সম্ভৱ নহৈছে কাৰণ মানুহৰ ইমান সমাগম ইয়াত প্ৰায় 90টা বংশৰ 90টামান ঘৰ মানে সৰু সৰুকৈ এনেকুৱা ঘৰ বনাইছে ময়ো দেই ময়ো হেখাই বুলি কৈছো হেখাই ন মই আকৌ কি নাও খুলিয়া
যদি আমি মৰাণ মহোৎসৱত লগ পাইছোঁ আমি সকলোখিনিয়ে আৰু বহুত ভাল লাগিছে আৰু আমাৰ কুটুমসকল আহিছে ৰাইজসকল আহিছে আৰু আজি আমাৰ চি ডাব্লিউ আহিছিলে নহয় চি ডাব্লিউ নহয় চি এম মই ওলটাকে দেখি পাইছিলোঁ এতিয়া প্ৰিয়ংকা মৰাণৰ অলপ গীতৰ শৰাই চাই যাওঁ বুলি ভাবিছো মৰাণ মহোৎসৱৰ অন্তিমটো দিন শেষৰটো অনুষ্ঠান আৰু এই দিনটোলৈ মই বহুত অপেক্ষাৰে বাট চাই আছিলোঁ মই আহিছোঁ যেতিয়া অকণমান মেলাখনো চাই যাওঁ বুলি ভাবিলোঁ মেলা প্ৰায় উঠিলেই আমি যাওঁ মানে 11টা বাজিলে যিহেতু বহুত ঠাণ্ডা আৰু ৰখি থকাৰ সাধ্য নাই আমাৰ থিয় হৈ সেই গতিকে ভাবিলোঁ আমি এতিয়া উভতনি যাত্ৰা আৰম্ভ কৰাই ভাল আৰু আমি মেলাও চালোঁ চাই মেলি আমি এতিয়া ঘৰলৈ বুলি ৰাওনা হৈছোঁ চ' গাইজ আজি ব্লগটো ইমানেই আছিল মৰাণ মহোৎসৱো চালোঁ বাৰ্থডে পাৰ্টিও খালোঁ চ' ব্লগটো চাই কেনেকুৱা পালে জনাব আজিলৈ বাই বাই